নমস্কাৰ এই বিশেষ সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল প্ৰসংগ আহিছে এতিয়া চাকৰিৰ নামত কেলেংকাৰী সংগঠিত হৈছিল নেকি এই কথাটো আমি কিয় কৈছোঁ তাৰো বিৱৰণী আপোনালোকে শুনিবলৈ পাব কিন্তু আমি বিস্তৃত ৰূপত যিমানখিনি তথ্য আপোনালোকক দিবলৈ সক্ষম হওঁ সেই গোটেইখিনি আগবঢ়াম ইন্দ্ৰানী তহবিলদাৰৰ মৃত্যুৰ পাছতে এই বিষয়বোৰ এতিয়া অধিক শিৰোনামত আহিছে আৰু শেহতীয়াকৈ যিবোৰ তদন্ত চলি আছে সেই তদন্তইও লাহে লাহে এই বিষয়বোৰে পোহৰলৈ আনিবলৈ ধৰিছে অনুৰাগ চলিহা আৰু সেইগৰাকী অনুৰাগ চলিহাৰ নুনমাটিৰ আনন্দনগৰত থকা ভাড়াঘৰত অৰ্থাৎ ইন্দ্ৰানীৰ পিতৃগৃহত যিটো ভাড়াঘৰ আছে তাতেই যিহেতু অনুৰাগ চলিহা আছিল তাত আজি চানমাৰী আৰক্ষীয়ে অনুৰাগ চলিহাক লগত লৈ অভিযান চলালেগৈ অভিযানকালত কি কি পালে জানেনে অভিযানকালত পাইছে দমে দমে স্বাস্থ্য বিভাগ আৰু গ্ৰামোন্নয়ন লগতে পঞ্চায়তৰ নিযুক্তিৰ কিছু ফাইল নিযুক্তি লাভ কৰা একাংশ লোকৰ এডমিট কাৰ্ড আৰু আন আন কিছু ডকুমেণ্টছ সেইবোৰ অনুৰাগ চলিহাৰ নুনমাটিৰ আনন্দনগৰৰ ভাড়াঘৰত উদ্ধাৰ কৰা হৈছে কিছুদিন আগতে আপোনালোকে জানে যে নিযুক্তি হৈছিল আৰু সেই নিযুক্তি অতি স্বচ্ছভাৱে হোৱা বুলি কোৱা হৈছিল আৰু সেই নিযুক্তিত স্বাস্থ্য বিভাগৰ নিযুক্তি হৈছিল পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ নিযুক্তি হৈছিল আৰু তাত সকলোৱে হাঁহি মাৰিছিল যেতিয়া নিযুক্তিপত্ৰবোৰ লাভ কৰিছিল চৰকাৰে প্ৰদান কৰিছিল কিন্তু এইগৰাকী অনুৰাগ চলিহা যাক অন্যতম কালপ্ৰিত বুলি কোৱা হৈছে টকাৰ লেনদেনৰ বা চাকৰিৰ বজাৰ মুকলি কৰাৰ সেইগৰাকী অনুৰাগ চলিহাৰ ভাড়াঘৰত সেই নিযুক্তিপ্ৰাপ্ত একাংশ যুৱক যুৱতীৰ এডমিট কাৰ্ড কেনেকৈ থাকিলে বা তেওঁলোকৰ নথি পত্ৰ কেনেকৈ থাকিলে স্বাভাৱিকতেই সকলো এতিয়া আচৰিত সকলো এতিয়া স্তম্ভিত ইমান স্বচ্ছভাৱে হোৱা নিযুক্তি প্ৰক্ৰিয়াত অনুৰাগৰ দৰে এজন কোনোবা পালি নেতাই হস্তক্ষেপ কৰিব পাৰেনে কিন্তু তেওঁৰ ভাড়াঘৰত উদ্ধাৰ হোৱা এইবোৰ নথি পত্ৰই সেইটোৱে ইংগিত দিয়া নাই জানো স্বাস্থ্য বিভাগৰেই হওক বা পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰেই হওক অনুৰাগ চলিহাৰ কিমান দূৰলৈকে হাত আছিল ইতিমধ্যে আমি অনুমান কৰিব পাৰিছোঁ ইন্দ্ৰানী তহবিলদাৰৰ সৈতে সম্পৰ্ক লগতে আন আন একাংশ লোকৰ সৈতে তেওঁৰ মিতিৰালি এইবোৰতো আছেই আৰু বহুত দূৰলৈকে হয়তো হাত আছিল এইগৰাকী অনুৰাগৰ কিন্তু অৱশ্যে এতিয়াও আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়াহে চলাই আছে তদন্তত আৰু বহুত নতুন নতুন তথ্য উদঘাটন হ'ব সেইটো আমি আশা পালি ৰৈ আছোঁ কিন্তু অনুৰাগ চলিহাৰ এই সমগ্ৰ নেক্সাছটো যাৰ সৈতে মিলি এই নেক্সাছটো তেওঁ গঠন কৰিছিল তাত বহু লোকৰ নাম এতিয়া সন্মুখলৈ আহিবলৈ ধৰিছে অভিমন্যু দাস বোলা এজন বৰ্তমান পলাতক সেই অভিমন্যু দাসক যেতিয়া আৰক্ষীয়ে আটক কৰিব তেতিয়া হয়তো বহুখিনি আৰু বহু তথ্য পোহৰলৈ আহিব অভিমন্যু দাসেই কাৰণ অনুৰাগ চলিহাৰ মূৰত বন্দুক লগাই তেওঁৰ মোবাইল ফোনটো কাঢ়ি লৈ গৈছিল আৰু সেই মোবাইল ফোনটোতেই ইন্দ্ৰানী তহবিলদাৰৰ সৈতে তেওঁৰ মধুৰ মুহূৰ্তৰ এখন আলোকচিত্ৰ পাইছিল গেলাৰীত আইফোনৰ গেলাৰীত আৰু সেইখনেই ভাইৰেল কৰি দিছিল অভিমন্যুৱে দীপনক দিছিল দীপন ডেকা বোলাজনক আৰু দীপন ডেকাই বিধায়ক বা আন একাংশ বিজেপিৰ নেতা পালি নেতাক সেই ফটোবোৰ যোগান ধৰিছিল বা প্ৰেৰণ কৰিছিল তাৰ পাছৰখিনি ইতিমধ্যে আপোনালোকে জানে আমাৰ বাতৰিটো ওলাই আছে কিন্তু এতিয়া এই চাকৰিৰ কথাটো যে আহিছে তাত চাকৰিত বহু লোক হয়তো জড়িত থাকিব পাৰে এই বৃহৎ নেক্সাছটোত যিসকলে এই কেলেংকাৰীবোৰ সংঘটিত কৰিছে আনকি ৰাজ্যৰ আৰক্ষী প্ৰশাসনে এই ক্ষেত্ৰত সক্ৰিয় ভূমিকা পালন কৰিছে আৰু তেওঁলোকে পুলিয়ে পোখাই উভালিম বুলি কথা দিছে সংবাদ মাধ্যমক তেওঁলোকে যদিও সংবাদ মাধ্যমক পোনপটীয়াকৈ কোনো বক্তব্য প্ৰদান কৰা নাই কিন্তু আওপকীয়াকৈ তেওঁলোকে ইংগিতটো দিছে যে এই নেক্সাছটোৰ আঁৰত থকা প্ৰতিগৰাকী ব্যক্তিক পুলিয়ে পোখাই উভালি পেলাম তাৰ মাজতে আকৌ আন দুজন বিজেপি নেতাক চানমাৰী আৰক্ষীয়ে তলব কৰিছে এজন হৈছে মৃগাংক বৰ্মন আন এজন হৈছে প্ৰণৱ লহকৰ মৃগাংক বৰ্মন বোলাজনৰ কথা জানে নিৰ্বাচনী টিকট বিচাৰিছিল এটা সময়ত তেওঁৰ বিজেপিৰ ক্ষেত্ৰত এটা বিশেষ ফেন বেচ আছে বুলি বহুতে ক'ব বিচাৰে আৰু লগতে প্ৰণৱ লহকৰ বোলাজন তেওঁলোকক এতিয়া তলব কৰা হৈছে কাৰণ এইগৰাকী অভিমন্যু যিগৰাকী অভিমন্যু বৰ্তমান পলাতক অভিমন্যুৱে অনুৰাগ চলিহাৰ পৰা মোবাইলটো কাঢ়ি গেলাৰীত তেওঁলোকৰ গোপন ফটো পায় সেইখিনি দীপন ডেকা আৰু আন আনসকলক দিয়াৰ সমান্তৰালভাৱে মৃগাংক বৰ্মন প্ৰণৱ লহকৰকো দিছিল সেয়েহে এই মৃগাংক আৰু প্ৰণৱ লহকৰকো এতিয়া হয়তো আৰক্ষীয়ে জেৰা চলাব কিন্তু আমি সমগ্ৰ ঘটনাক্ৰম এইবাবেই অতি গম্ভীৰতাৰে উপস্থাপন কৰিছোঁ কাৰণ ইয়াত বৃহৎ এখন বজাৰ কথা আছে যি সময়ত ৰাজ্যবাসীয়ে আশা পালি আছে যে ৰাজ্য চৰকাৰৰ প্ৰতিটো নিযুক্তি প্ৰক্ৰিয়াই স্বচ্ছভাৱে সম্পন্ন হৈছে সেই সময়তেই এই চাকৰিৰ বজাৰখনৰ নতুন নতুন দিশ যে উন্মোচন হৈছে এইগৰাকী অনুৰাগ চলিহাৰ ভাড়াঘৰত যে ইমান দমে দমে নথি পত্ৰ উদ্ধাৰ হ'ল নিযুক্তি পোৱাসকলৰ সি প্ৰকৃততে কি সূচাইছে নিযুক্তিৰ নামত এতিয়াও এখন বজাৰ চলিয়ে আছে নেকি হয়তো ৰাজ্য চৰকাৰৰ অগোচৰে হয়তো মুখ্যমন্ত্ৰীৰ অগোচৰে মুখ্যমন্ত্ৰীয়ে হয়তো গমেই নাপায় যে তেওঁৰ তলত তেওঁলোকৰ দলৰে একাংশ লোকে এনেধৰণৰ কাম কৰিছিল
মুখ্যমন্ত্রী স্বাভাবিকতে এই ক্ষেত্রত পুনপতিয়াকৈ কৈছিল যে কিছুদিন আগতে আমাৰ সাংবাদিকে যেতিয়া সুধিছিল তেওঁৰ পৰা উত্তৰ বিচাৰিছিল তেতিয়া তেওঁ কৈছিল যে তেওঁ যিহেতু মুখ্যমন্ত্রীৰ লগতে গৃহমন্ত্ৰীও হয় সেয়েহে তেওঁ এই ক্ষেত্রত মাত মাতিব খোজা নাই আৰক্ষীক তেওঁ নিৰপেক্ষভাৱে তদন্ত চলাই যাব দিছে কাৰণ তেওঁ যদি মাত মাতে ক'ৰবাত ইয়াত হস্তক্ষেপ কৰাৰ নিচিনা হ'ব পাৰে সেয়েহে তেওঁ হস্তক্ষেপ কৰিব নিবিচাৰে আৰক্ষীক তেওঁ সম্পূৰ্ণ ক্ষমতা দি দিছে এই বিষয়টোৰ ক্ষেত্ৰত বা গোচৰটোৰ ক্ষেত্ৰত সেয়া মুখ্যমন্ত্ৰীয়ে কোৱা কথা আছিল সঁচাকৈয়ে মুখ্যমন্ত্ৰীয়ে যদি তেওঁলোকক পূৰ্ণ কৰ্তৃত্ব দিছে আৰক্ষীক এই গোচৰটো তদন্ত প্ৰক্ৰিয়া নিৰপেক্ষভাৱে চলাবলৈ স্বাভাৱিকতেই আমি আশা কৰিব পাৰোঁ আৰক্ষীয়ে নিৰপেক্ষভাৱে তদন্ত প্ৰক্ৰিয়া চলাইছে কিন্তু মুখ্যমন্ত্ৰীৰ অগোচৰে ইমান ডাঙৰ এটা নেক্সাচ কেনেধৰণে একাংশ চলাবলৈ সক্ষম হ'ল যিগৰাকী মুখ্যমন্ত্ৰীক আমি সবল মুখ্যমন্ত্ৰীক বুলি কওঁ যিগৰাকী মুখ্যমন্ত্ৰীয়ে নিজৰ নেতৃত্বৰ জৰিয়তে বহুতকে মহাচন্ন কৰিবলৈ সক্ষম হৈছে বহু তেওঁৰ ফেন ফলোয়িং বৃদ্ধি পাইছে অসমত সৰ্বস্তৰতেই তেওঁক ভাল পোৱা মানুহৰ সংখ্যা বৃদ্ধি পাইছে তেওঁৰ অগোচৰে তেওঁৰ দলৰে একাংশই এই চাকৰিৰ বজাৰখন মিলি ৰাখিছিল নেকি তেওঁৰ অগোচৰে ইমান দিনে এই দলটোৰ একাংশ নেতা পালি নেতা এইবোৰ কিয় কৰি আহিছিল বা কেনেধৰণে কৰিবলৈ সাহস পাইছিল তাত তেওঁৰ কোনোবা ঘনিষ্ঠ মানুহে সহযোগ কৰিছিল নেকি হয়তো মুখ্যমন্ত্ৰীয়ে কোনোবা ঘনিষ্ঠ মানুহে সহযোগ কৰি দিছিল মুখ্যমন্ত্ৰীয়ে গমেই নাপায় যে তেওঁৰ সোঁহাত বা তেওঁৰ বাওঁহাতে ইয়াত সহযোগ কৰি আছে বুলি স্বাভাৱিকতে এই প্ৰশ্নবোৰ আহিছে কিন্তু এই প্ৰশ্নবোৰৰ যে বৰ এটা উত্তৰ ওলাব সেইটো আমি আশা নকৰোঁ কাৰণ এই বিষয়বোৰ সাধাৰণতে তল পৰি যোৱাই আমি বিগত সময়ত দেখি আহিছোঁ ইতিহাসৰ পৃষ্ঠাত আমি দেখি আহিছোঁ এনেধৰণৰ ঘটনাৰ ভালদৰে ক'ৰবাত তদন্ত নহয়গৈ কিন্তু এই ক্ষেত্ৰত এই গোচৰটোৰ ক্ষেত্ৰত যিহেতু মুখ্যমন্ত্ৰীয়ে কৈছে যে পূৰ্ণ কৰ্তৃত্ব অসম আৰক্ষীক দি দিছোঁ স্বাভাৱিকতে আমি অলপ হ'লেও আশা বুকুত বান্ধি ৰাখিছোঁ যে এই ঘটনাৰ আঁৰৰ প্ৰতিজন খলনায়কক আৰক্ষীয়ে কৰাত্ব কৰিবলৈ সক্ষম হ'ব এজনো সাৰি যাব নোৱাৰিব কাৰণ যি সময়ত ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলে চৰকাৰৰ ফালে আশাৰে বাট চাই ৰৈ আছে প্ৰতিটো নিযুক্তিতে তেওঁলোকে আশাৰে বাট চাই ৰৈ আছে যে আমি পৰীক্ষা দিম আৰু স্বচ্ছভাৱে নিযুক্তিও পাম বহুতে পাইছেও সেই দাবী বহুতে কৰিছে সংবাদ মাধ্যমৰ সন্মুখত কিন্তু একাংশই বক্ৰপথৰে চাকৰি লৈছিল নেকি অনুৰাগ চলিহাৰ ভাড়াঘৰত যিবোৰ নথিপত্ৰ উদ্ধাৰ হ'ল সেই নথিপত্ৰবোৰে সেইটোকে প্ৰমাণ নকৰেনে আৰু যিসকলে বক্ৰপথৰে চাকৰি লৈছিল তেওঁলোকে হয়তো মুকলিকৈ কোৱা নাই তেওঁলোকে হয়তো ইয়াক কিবা গোপনীয়তা অৱলম্বন কৰিছে আৰু যেতিয়া কোনোবা সাংবাদিকে তেওঁলোকক সুধিছে অঁ আমি স্বচ্ছভাৱে পাইছোঁ বুলি কৈছে কিন্তু বহুতে যে স্বচ্ছভাৱে পাইছে সেইটো নিশ্চিত কাৰণ বহুতৰ বক্তব্যত সেইটো ফুটি ওলাইছিল বা বহুতে বহুতৰ বক্তব্যত আমাৰ সাংবাদিকে বিভিন্ন গাঁৱে ভূঞে পৰিভ্ৰমণ কৰি সেইখিনি তথ্য পাইছিল কিন্তু তাৰ মাজতো কিবা হাজাৰকো হয়তো এই দুষ্টচক্ৰটোৱে কিবা প্ৰকাৰে প্ৰৰোচিত কৰিছিল যাৰ বাবে হয়তো নিযুক্তি পোৱা একাংশ লোকৰ এডমিট কাৰ্ড আৰু তেওঁলোকৰ নথিপত্ৰ অনুৰাগ চলিহাৰ ভাড়াঘৰত উদ্ধাৰ কৰা হ'ল এতিয়া তেওঁলোকৰ ক্ষেত্ৰত কেনেধৰণৰ পদক্ষেপ হ'ব যিসকলৰ এডমিট কাৰ্ড উদ্ধাৰ হৈছে যিসকলৰ তথ্য পাতি উদ্ধাৰ হৈছে স্বাভাৱিকতেই দেশ দেশকৈ তেওঁলোকে বক্ৰপথৰে চাকৰি লোৱাটো প্ৰমাণিত হৈ গ'ল তেনেহ'লে তেওঁলোকৰ ক্ষেত্ৰত এতিয়া চৰকাৰে অন্য ধৰণৰ বিহিত পদক্ষেপ ল'ব নেকি মানে ইয়াত দুটা বিষয় চলিব নেকি এফালে হ'ল চাকৰিৰ এই কেলেংকাৰীৰ বা নেক্সাছৰ মূল মাষ্টাৰ মাইণ্ডসকল অনুৰাগ চলিহাৰ সৈতে আৰু কোন কোন আছে দীপন ডেকাৰ সৈতে আৰু কোন কোন আছে তেওঁলোকক কৰায়ত্ব কৰাৰ প্ৰক্ৰিয়া আৰু আনফালে যিসকলে বক্ৰপথৰে এওঁলোকৰ সহায় লৈ চাকৰি লাভ কৰিছিল তেওঁলোকক চাকৰিৰ পৰা বিতৰণৰ কিবা প্ৰক্ৰিয়া চলিব নেকি বহুতো প্ৰশ্নৰ ইয়াত উদয় হৈছে আৰু আমি ৰৈ আছোঁ চৰকাৰলৈ চৰকাৰৰ এই ক্ষেত্ৰত সদ উত্তৰলৈ চৰকাৰে কেনেধৰণৰ এক প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কাৰণ চৰকাৰেই হ'ল অভিভাৱক আৰু চৰকাৰে এই ক্ষেত্ৰত স্বাভাৱিকতে এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব আপোনালোকৰ যদি কিবা মতামত আছে এই সন্দৰ্ভত মতামত আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক ধন্যবাদ